আজি এটা পেশেন্ট শিফট কৰি আছো গুৱাহাটীৰ পৰা হায়দৰাবাদ 2টা বজাত ওলালো 4:40ত ফ্লাইটখন আছে সো পেশেন্টৰ জেজুনেল কিবা আলচাৰ এটা আছে বহুত দিনৰ পৰা চিকিৎসা কৰি আছিল গুৱাহাটীত আৰাম পোৱা নাই ষ্টিল দেয়াৰ ইজ ব্লিডিং আৰু হিমোগ্লোবিনটো খুব ভগনাই কমি গৈ আছে এতিয়ালৈকে বহু ইউনিট ব্লাড ললে তেওঁলোকে সো হেহে তেওঁলোকক ডক্টৰ সুপাৰভিজনত ফ্লাইটত নিয়াৰ কাৰণে পাৰমিশন আছে সেই কাৰণে মোৰ চিনাকি হয় পেশেন্টটো মই ওলাইছো সো আপোনালোকক এই জাৰ্নিটো গোটেইটো দেখাবলৈ চেষ্টা কৰিম এয়াৰপৰ্টৰ ভিতৰত পেশেন্ট হুইল চেয়াৰত অনা হৈছিল এতিয়া চকীত বহি আছে সো পেশেন্ট থাকিলে সদায় প্ৰথম প্ৰিফাৰেন্স দিয়া হয় বেলেগ যাত্ৰী যোৱাৰ আগত পেশেন্টক নিয়া হয় এয়া হ'ল গুৱাহাটী এয়াৰপোৰ্ট দেখিছে আপোনালোক সকলোৱে পেশেন্টক বাছৰ পৰা নমোৱা হ'ল এৰোপ্লেনৰ ফালে লৈ যোৱা হৈছে আৰু প্ৰথম কথা হ'ল পেশেন্টৰ ভাইটেলছ গোটেইখিনি চেক কৰি লোৱা হৈছে মই খিৰিকীৰ ওচৰত বহিছোঁ মোৰ ওচৰতে পেশেন্ট বহিছে she is fine অকমান উইকনেছটো বেছি আছিল টেক অফ কৰিছে ফ্লাইট ইন দ্য মিড এয়াৰ মাজে মাজে আমি ভাইটেলছটো চেক কৰি আছোঁ যিহেতু 4:40ত ফ্লাইট টেক অফ কৰিছে সো আমি হায়দৰাবাদ গৈ পাওঁতে অলমোষ্ট আন্ধাৰ হৈ গৈছিল আৰু এই হায়দৰাবাদ টাউন লেণ্ডিঙৰ ফালে আগবাঢ়িছে ফ্লাইট সো লেণ্ডিং হৈ গ'ল দেখিছে আপোনালোকে ফ্লাইট ভাল কথাটো এইটোৱে যে পেশেন্টক আমি য়শোদা হস্পিটেললৈ গৈ আছিলোঁ আৰু হায়দৰাবাদৰ য়শোদা হস্পিটেলৰ পৰা ইতিমধ্যে এম্বুলেন্স এয়াৰপৰ্টত আহি পাইছিল আৰু হায়দৰাবাদ এয়াৰপৰ্টৰ মাজেৰে আমি গৈ আছোঁ পেশেন্ট হুইল চেয়াৰত এয়া য়শোদা হস্পিটেলৰ ACLS এম্বুলেন্স হায়দৰাবাদ টাউনৰ মাজত বহুত ট্ৰাফিক অলমোষ্ট 45 মিনিটছ লাগিছিল গৈ পাওঁতে এই দেখিছে আপোনালোকে য়শোদা হস্পিটেল আমি য়শোদা হস্পিটেলৰ ইমাৰ্জেন্সি কোঠাত পেশেন্টক লৈ গৈছিলোঁ আৰু ভাল কথাটো এইটোৱে আছিল যে যিজন গেষ্ট্ৰো কনচালটেণ্ট আছিল যাৰ লগত আমি কন্টেক্ট কৰিছিলোঁ তেখেতে সেই ৰাতি 8:30 বজালৈ পেশেন্টৰ কাৰণে ৰখিছিল আৰু যেটো ট্ৰিটমেন্ট প্ল্যান পেশেন্ট হোৱাৰ পিছত তেখেতে গোটেইখিনি পেশেন্টৰ এটেন্ডেন্টক বুজাই দিছিল লগতে মই আছিলোঁ কাৰণে মোকো বুজাই দিছিল আৰু য়শোদা হস্পিটেল চাওক কিমান ধুনীয়া ইমান ক্লিন সো থ্যাংক ইউ ভেৰি মাচ য়শোদা হস্পিটেল ফৰ কোঅপাৰেশ্যন